নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ইণ্ডিয়ান এয়াৰ ফোৰ্সত নতুনকৈ নিযুক্তি দিবলগীয়া অগ্নিবীৰ বায়ু পথ সম্পৰ্কে। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে ভাৰত চৰকাৰে নতুনকৈ এখন যোজনা আৰম্ভ কৰিছে। এখন যোজনাৰ নাম হ'ল অগ্নিপথ যোজনা। অগ্নিপথ যোজনাৰ জৰিয়তে ভাৰতৰ বায়ু সেনা, স্থল সেনা, জলসেনা এই তিনিওটা বিভাগতে 4 বছৰৰ কাৰণে যুৱক যুৱতীসকলক নিযুক্তি দিয়া হ'ব। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, যোগ্যতা কি কি লাগিব আৰু তেওঁলোকে এই পদসমূহত নিযুক্তি পোৱাৰ পাছত কেনে ধৰণৰ সুবিধা লাভ কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া প্ৰথমতে চাওক যে ইণ্ডিয়ান এয়াৰ ফোৰ্সে যিখন নটিফিকেশ্যন দিছে, নটিফিকেশ্যন মতে আপোনালোকে এইখিনি প্ৰথমতে চাই লওক। ইণ্ডিয়ান এয়াৰ ফোৰ্স ইনভাইটছ অনলাইন এপ্লিকেশ্যন ফ্ৰম আনমেৰিড মেল কেণ্ডিডেট। মন কৰিব যে ইয়াত কি হৈছে, মেৰিট কেণ্ডিডেটক ইয়াত বিচৰা হোৱা নাই, যিহেতু বয়স যথেষ্ট কম হয় এই পোষ্টবোৰৰ বাবে যিসকলে আবেদন কৰিব পাৰিব, আৰু বিশেষকৈ ইয়াত মহিলাসকলে এই পোষ্টবোৰৰ বাবে এপ্লাই কৰিব নোৱাৰে। অগ্নিপথ স্কিমৰ আণ্ডাৰত ইয়াত নিযুক্তি দিয়া হ'ব। অনলাইন ৰেজিষ্ট্ৰেশ্যন ডেট আপোনালোকে চাওক ফ্ৰম 24 জুন 2022 টু 5 জুলাই 2022, অৰ্থাৎ 24 জুনৰ পৰা 5 জুলাইৰ ভিতৰত আপোনালোকে কি কৰিব লাগিব, ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। অনলাইন এক্সাম ডেট হ'ব 24 জুলাই 2022, মানে এমাহ সময় মাজত থাকিব আপোনালোকে পৰীক্ষাৰ বাবে সাজু হ'বলৈ। আৰু এই অগ্নিবীৰ বায়ু ইনটেক 01 2022 এই পদবিলাকৰ নাম হ'ব। এতিয়া আপোনালোকে চাওক ইম্পৰ্টেণ্ট নটিফিকেশ্যন টু কেণ্ডিডেটৰ কাৰণে যিখিনি ইম্পৰ্টেণ্ট নটিফিকেশ্যন, এপ্লিকেশ্যন উইল বি ফিল অনলাইন বাই কেণ্ডিডেটছ এণ্ড ডিটেইল ইনষ্ট্ৰাকশ্যন টু ফিল আপ দ্য ছেইম এজ এভেইলেবল এট https://indianairforce.nic.in এণ্ড আৰু এটা ৱেবছাইট ইয়াত দিয়া হৈছে, ছেইম উড অলছ' বি এভেইলেবল টু https://careerindianairforce.cdac.in, মানে আপোনালোকে দুয়োটা ৱেবছাইটত গৈ কি কৰিব পাৰিব, ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আৰু ইয়াতে ডিটেইলছ পাব। আৰু আপোনালোকে যদি এই গোটেই পদবিলাকৰ বাবে ডিটেইলছত চাব খোজে তেতিয়াহ'লে আপোনালোকক মই নটিফিকেশ্যনখনৰ লিংক দি দিম ডেছক্ৰিপশ্যন বক্সত, তাত গৈ আপোনালোকে চাই ল'ব পাৰিব। আৰু যিটো এক্সামিনেশ্যন হ'ব সেই এক্সামিনেশ্যনটো কিন্তু ভেলিড হ'ব অগ্নিবীৰ বায়ু ইনটেক 01 2022 কাৰণে। মন কৰিব। এতিয়া আপোনালোকে কি কি দিব লাগিব চাওক। ডকুমেণ্টছ লাগিব, আপোনালোকৰ ক্লাছ 10ৰ ডকুমেণ্টছ মানে চাৰ্টিফিকেটখন লাগিব, আৰু ইণ্টাৰমিডিয়েট 10 বা 10+2ৰ ইকুইভেলেণ্ট মাৰ্কশ্বিট দিব লাগিব আপোনালোকে। আৰু ইয়াত কিছুমান কথা আপোনালোকক ডিপ্ল'মা যদি থাকে তাৰ বাবে আপোনালোকে কি কি দিব লাগিব এইখিনি আপোনালোকে চাই ল'ব। পাছপৰ্ট চাইজ ফটো থাকিব লাগিব। কেণ্ডিডেটছ লেফ্ট হেণ্ড থাম্ব ইম্প্ৰেশ্যন ইমেজটো চাই লওক, চাইজ 10 KB to 50 KB। এইবোৰ গুৰুত্বপূৰ্ণ হয়। কেণ্ডিডেট ছিগনেচাৰ ইমেজ থাকিব, কেণ্ডিডেটৰ পেৰেণ্টছৰ ছিগনেচাৰ ইমেজ, গতিকে এইখিনি আপোনালোকে চাই ল'ব। এক্সামিনেশ্যন ফিজ চাওক 250 টকা, আৰু এই 250 টকা সকলোৰে বাবে। 250 টকাটো আপোনালোকে ডেবিট কাৰ্ডছ বা ক্ৰেডিট কাৰ্ডছৰ জৰিয়তে দিব পাৰিব। আৰু ভেলিড ইমেইল লাগিব, ভোটাৰ ID বা কেণ্ডিডেট শুড আফটাৰ আধাৰ নাম্বাৰ আপোনালোকৰ লাগিব। এইখিনি আপোনালোকে নটিফিকেশ্যনখন ভালকৈ চাই ল'ব, তেতিয়া নিশ্চয় আপোনালোকে গম পাব। ডেট অফ বাৰ্থৰ ক্ষেত্ৰত আপোনালোকে চাওক, কেণ্ডিডেট বৰ্ণ বিটুইন 29 ডিচেম্বৰ 1999, অৰ্থাৎ 1999 চনৰ 29 ডিচেম্বৰত পাছৰ পৰা জন্ম যিসকল তেখেতসকলে আবেদন কৰিব পাৰিব। লগতে 2005 চনৰ 29 জুন এই সময়ছোৱাৰ ভিতৰত যিসকলৰ জন্ম হৈছে তেওঁলোকে কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। ঠিক আছে। এডুকেশ্যন কোৱালিফিকেশ্যন চাওক, ছায়েন্স ছাবজেক্ট, মানে আপোনালোকে যেতিয়া মেট্ৰিক পাছ কৰিছে তেতিয়া আচলতে মেথমেটিক্স, ফিজিক্স, ইংলিছ এইবিলাক আপোনালোকৰ আছে নাই সেই কথাখিনি জানিব লাগিব। আৰু মিনিমাম 50% মাৰ্কছ ইন এগ্ৰিগেট এণ্ড 50% মাৰ্কছ ইন ইংলিছ, মানে 50% নম্বৰ এগ্ৰিগেট সেই বিষয়কেইটাত আপোনালোকৰ থাকিব লাগিব। গতিকে এইখিনি আপোনালোকে চাই ল'ব। মেডিকেল ষ্টেণ্ডাৰ্ডটো আপোনালোকৰ কেনেকুৱা হ'ব লাগিব চাওক। হাইট হ'ব লাগিব মিনিমাম 152.5 চেণ্টিমিটাৰ, চেষ্ট হ'ব লাগিব 5 চেণ্টিমিটাৰ, ৱেইট থাকিলে হাইট এণ্ড ৱেইট ইয়াৰ প্ৰপৰ্চনেটলি যিহেতু উলিয়াই এইটো চাই ল'ব। এই পদবিলাকত নিযুক্তি হোৱাৰ পাছত আপোনালোকে কি কি সুবিধা পাব সেই কথাটো আপোনালোকে যিহেতু জনা উচিত, নহ'লে আপোনালোকে এই পোষ্টবিলাকৰ কাৰণে যিহেতু এপ্লাই কৰিব নোৱাৰিব। অন বিং এনৰল অগ্নিবীৰ বায়ু উইল বি ইম্পেক্ট মিলিটাৰী ট্ৰেইনিং বেছড অন আণ্ডাৰ এয়াৰফ'ৰ্চ ৰিক্ৰুইটমেণ্ট,
মানে আপোনালোকে যদি ইয়াত অগ্নিবীৰ বায়ু হিচাপে নিযুক্তি লাভ কৰে তেতিয়া আপোনালোকে কি কৰিব এয়াৰফ'ৰ্চৰ যিটো ট্ৰেইনিং সেই ট্ৰেইনিং পাব নেক্সট আহিলে এনুৱেল লিভ পাব 30 ডেজ পাৰ ইয়েৰ এবছৰত আপোনালোকে 30 দিন এনুৱেল লিভ পাব সিক লিভ পাব বেছড অন মেডিকেল এডভাইচ মেডিকেল এণ্ড CSD ফেচিলিটি আপোনালোকৰ কি থাকিব চাওক ফৰ দ্য ডিউৰেশ্যন অফ দেয়াৰ এনগেজমেণ্ট পিৰিয়ড অফ ইণ্ডিয়ান এয়াৰফ'ৰ্চ অগ্নিবীৰ উইল বি এণ্টাইটল ফৰ মেডিকেল ফেচিলিটি টু ছাৰ্ভিচ হস্পিটেল এজ ৱেল এজ CSD প্ৰভিজন মানে মেডিকেল যিখিনি আপোনালোকৰ ছাৰ্ভিচ লাগে আপোনালোকক সেইখিনি আপোনালোকে ফ্ৰীকৈ পাব পে এণ্ড এলাউন্সেছ চাওক অগ্নিবীৰ বায়ু এনৰোল আণ্ডাৰ দিছ স্কিম উইল বি পেইড এণ্ড অগ্নিবীৰ পেকেজ 30,000 পাৰ মান্থ আপোনালোকে 30,000 কৈ পাব উইথ এ ফিক্সড ইয়াৰলি ইনক্ৰিমেণ্ট ইয়াত এটা ইয়াৰলি ইনক্ৰিমেণ্টো থাকিব টাৰ্মিনেল বেনিফিটছ চাওক সেৱানিধি যিটো পেকেজ হয় সেই পেকেজৰ জৰিয়তে আপোনালোকক কি কৰা হ'ব কিছু সুবিধা ইয়াত প্ৰদান কৰা হ'ব এতিয়া ডিটেইলছত আপোনালোকে চাই লওক প্ৰথম বছৰ ফাৰ্ষ্ট যিটো বৰ্ষ হ'ব তাত আপোনালোকে 30,000 পাব লগতে ইন হেণ্ড 70% 21,000 মান্থলি কণ্ট্ৰিবিউশ্যন এপ্ৰক্সিমেট অগ্নিবীৰ ক্ৰপছ ফাণ্ড 9,000 কণ্ট্ৰিবিউশ্যন টু ক্ৰপছ ফাণ্ড বাই গ'ল এইটো হ'ল 9,000 গতিকে এইখিনি আপোনালোকে ভালকৈ চাব ইয়াত গোটেই ডিটেইলছত দিয়া আছে যিহেতু 4 বছৰ যেতিয়া আপোনালোকৰ হ'ব তেতিয়া 40,000 আপোনালোকৰ মান্থলি 40,000 আপোনালোকে পাব নেক্সট চাওক এক্সিট আফটাৰ 4 years 4 বছৰৰ পাছত যেতিয়া আপোনালোকৰ ৰিটায়াৰমেণ্টটো হ'ব বা এই কামৰ পৰা অৱসৰ পাব তেতিয়া কি হৈছে এপ্ৰক্সিমেটলি 10.4 লাখ এজ সেৱানিধি পেকেজ এটা আপোনালোকে পাব এবছলিউট এমাউণ্ট এক্সক্লুডিং ইণ্টাৰেষ্ট ইয়াত কি হৈছে সুদটো ইণ্টাৰেষ্ট মানে লাগি থাকিব ঠিক আছে এইখিনি হ'ল নেক্সট নোট 1ত চাওক অগ্নিবীৰ বায়ু উইল নট বি ৰিকুৱাৰ্ড টু কণ্ট্ৰিবিউট টু এনি প্ৰভিডেণ্ট ফাণ্ড ইয়াত কিন্তু কোনো ধৰণৰ প্ৰভিডেণ্ট ফাণ্ডৰ কথা নাথাকে গতিকে এইখিনি আপোনালোকে চাই ল'ব যেনেকৈ ইঞ্চুৰেঞ্চ ডেথ ডিজেবিলিটি কম্পেনচেশ্যনো আপোনালোকৰ বাবে নিশ্চয় থাকিব এইখিনি ইয়াত আছে উল্লেখ কৰি থোৱা আছে আপোনালোকে চাব এতিয়া ফেজ 1ত কি হ'ব চাওক অনলাইন টেষ্ট হ'ব অনলাইন টেষ্টত চাওক ছায়েন্স ছাবজেক্টৰ বাবে 60 মিনিটৰ এটা অনলাইন টেষ্ট আদাৰ দেন ছায়েন্স ছাবজেক্টৰ বাদে 45 মিনিটছৰ এটা থাকিব এক্সাম নেক্সট আহিলে ছায়েন্স ছাবজেক্ট এণ্ড আদাৰ দেন ছায়েন্স ছাবজেক্ট সেইকেইটাৰ বাবেও আপোনালোকৰ পৰীক্ষা হ'ব 85 মিনিটছৰ এতিয়া মাৰ্কিং পেটাৰ্ণটো আপোনালোকে চাওক 1 মাৰ্ক ফৰ এভৰি কাৰেক্ট আনচাৰ প্ৰতিটো শুদ্ধ উত্তৰৰ বাবে থাকিব 1 নম্বৰ যদি আপোনালোকে কোনো ধৰণৰ কুৱেশ্যন এটেমেই নকৰে তেতিয়াহ'লে তাৰ বাবে আপোনালোকৰ 0 থাকিব নেক্সট আহিলে 0.25 মাৰ্কছ শেল বি ডিডাক্টেড ফৰ ইচ ৰং আনচাৰ প্ৰতিটো ভুল উত্তৰৰ বাবে কি হ'ব 0.25 মাৰ্কছ কটা যাব গতিকে আপোনালোকে যেতিয়া পৰীক্ষা দিওঁতে সাৱধান কেতিয়াও আপোনালোকে ভুল উত্তৰ এটাত আপোনালোকে মাৰ্কিং নকৰিব যিহেতু প্ৰশ্ন যিকেইটা শুদ্ধকৈ জানে সেইকেইটাই আপোনালোকে কি কৰিব উত্তৰ কৰিব ঠিক আছে এইখিনিয়ে হ'ল অগ্নিবীৰ বায়ু সম্পৰ্কত জানিবলগীয়া কথা যদি আপোনালোকে এই গোটেই ডকুমেণ্টছখিনি পোৱাৰ পাছত ভাবিছে যে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে অতি সোনকালে আবেদন কৰক যেহেতু সময় বহুত কম হয় আৰু এটা কথা এই পদসমূহক লৈ ইতিমধ্যে যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে দেশত কিন্তু এইটো ঠিক যে যদি আপুনি এই পদটোত নিযুক্তি লাভ কৰে তেতিয়াহ'লে আপুনি এটা ভাল ট্ৰেইনিং পাব চাৰ্টিফিকেট পাব ভৱিষ্যতৰ বাবে সেই চাৰ্টিফিকেটখনে নিশ্চয় আপুনি বিভিন্ন ধৰণৰ কামত নিযুক্ত হ'ব পাৰিব আৰু অসমত যেহেতু কোৱা হৈছে যে যিসকলে অগ্নিপথ আঁচনিৰ জৰিয়তে নিযুক্তি লাভ কৰিব আৰু তাৰপিছত যিসকল অৱসৰ ল'ব 4 বছৰৰ পাছত তেওঁলোকক কি হৈছে কোনো ইণ্টাৰভিউ নোহোৱাকৈ কোনো পৰীক্ষা নপতাকৈ তেওঁলোকক কি হৈছে অসম চৰকাৰৰ পুলিচ বিভাগত নিযুক্তি দিয়া হ'ব গতিকে অতি সোনকালে আপোনালোকে পদসমূহৰ বাবে আবেদন কৰক যদি ইচ্ছা কৰে আজিলৈ ইমানেই ধন্যবাদ